জানিবি মা জানিবি কেবল অকমান ধৈর্য ধর। সা বাবা মই তোক কেতিয়াও একো কথাতে বাধা দিয়া নাই, কিন্তু এয়া এজনী ছোৱালীৰ আৰু তোৰ ভৱিষ্যতৰ কথা। কিন্তু তাৰ মুখখন দেখি মজা লোৱা যেন লগা নাই মোৰ। আমাৰ বাবাৰ লগত ছোৱালী এজনী অহা কথাটো সঁচা, কিন্তু তই ভবাৰ দৰে কথাটো নহয়। বতাহে বতাহে উৰি ফুৰা সত্যটো দেখোন মই মেই হিৰৰ মুখতে শুনিলো, এতিয়া আৰু কি বেলেগ সত্য? মাজনী খোৱা কি হল এনেকৈ মন মাৰি বহি আছা যে? ভালকৈ খোৱা বোৱাও নকৰা, কথা বতৰাও নাপাতা, ঘৰলৈ বৰকে মনত পৰিছে নেকি? ঘৰ একো নকলে মই এতিয়া কেনেকে কি কৰো বাৰু? বাবা খুধিলেও একো নকয়, তুমিও একো নকোৱা, মই কেনেকে কি কৰো বাৰু? তুমি মোক নিজৰ মা বুলি ভাবি লোৱাচোন। মা কিয় এনেকুৱা কৰিছা মাজনী? আন এখন ঘৰৰ পৰা আহি মোৰ ঘৰত তুমি এনেকৈ আছাহি। ইয়াত যদি এনেকৈ নোখোৱা নোবোৱাকৈ থাকা, এই মাকজনীৰ কেনেকুৱা লাগিব বাৰু তুমি কোৱাচোন? তোমালোক দুয়োটাই যদি মোক একোৱেই নোকোৱা, মই কেনেকৈ কি কৰিম কোৱাচোন? মই মা আপুনি প্লিজ ইয়াৰ পৰা যাওক। মই যাম বাৰু, কিন্তু তুমি এনেকৈ মন মাৰি থকা চাই থাকিব পাৰি জানো তুমি কোৱাচোন? কান্দিছা কিয় মাজনী? মইতো তোমাক বেলেগ একো কথা কোৱা নাই। এখন ঘৰ এৰি আন এখন ঘৰলৈ অহাটো কিমান বেছি কষ্টকৰ এগৰাকী নাৰী হিচাপে মই বুজি পাওঁ মাজনী, কিন্তু এয়াই বাস্তৱ সত্য। তুমি বাস্তৱৰ সৈতে নিজক মিলাই ল'বই লাগিব। বাস্তৱ সত্য। নাকান্দিবা মাজনী, নাকান্দিবা। এই চাহকাপ খাই লোৱাচোন। ইমান ধুনীয়া ছোৱালীজনী নাখাই নবৈ থাকিলে শুকাই খিনাই নাযাবা জানো? খোৱাচোন তুমি চাহকাপ খাই লোৱা, লোৱা। নাই মই নাখাওঁ। আৰে আচ্ছা, বাবাই কিবা কৈছে নেকি বাৰু তোমাৰ? বাবা অঁ বাবা হিমু। মা আপুনি প্লিজ মোক অকণমানো মই অকলে থাকিবলৈ দিয়ক। উফ ৰাম, মই এতিয়া কি কৰোঁ বাৰু? ল'ৰা সুধিলেও পিছত কম বুলি কয়, মাজনীও এনেকৈ আছে। গাঁৱৰ মানুহে সুধিলে মই এতিয়া কি বুলি ক'ম বাৰু? যি দেখিছোঁ মই তোমাৰ পৰা একো সদুত্তৰ নাপাওঁ। হ'ব দিয়া মাজনী, মই ল'ৰাটোক লৈ বহুত সপোন দেখিছিলোঁ, কিন্তু সি যেতিয়া মাকক এনেকৈ মন কষ্ট দিয়ে ভাল পাইছে, পাওক। ঠিক আছে, মই আৰু তোমাক একো নুসুধোঁ। মই আপোনাকো কষ্ট দিছোঁ ন মা? তেনেকৈ নক'বাচোন মাজনী, মই এজনী মা। হিমুৱে কান্দিলে মই যেনেকৈ কষ্ট পাওঁ, তুমি কান্দিলেও মই সমানেই কষ্ট পাওঁ। সি যদি তোমাক কিবা নক'বলগীয়া কথাও কৈছে, সেয়াও তুমি মোক কোৱা। মোক তুমি নিজৰ মা বুলি ভাবি কোৱাচোন, কোৱা। মা নাকান্দিবাচোন, মা নাকান্দিবা মাজনী, নাকান্দিবাচোন, নাকান্দিবা। ঐ হিমুদাৰ বৌ দেখাত বোলে বৰ ধুনীয়া, তইনো কেনেকৈ জানিলি? তেওঁ দেখোন ঘৰৰ পৰা ওলোৱাই নাই। গুডুৱে কৈছে হিমুদা অহাৰ দিনা গুডুৱে বোলে দেখিছিল। এই শিবা আকৌ কিমান সময় দেখিছে? ই তাৰ চকু বেলেগ, তাতে আকৌ সি ল'ৰা মানুহ। ছোৱালীজনীক সি কিবা ভালকৈ নাচাব নেকি? ইমানেই যদি ধুনীয়া তেনেহ'লে ভিতৰত সোমাই আছে কিয়? লাজতে আকৌ। ইমান আকৌ কিহৰ লাজ? পলাই আহিছে, আহিছে আৰু। কিমান ছোৱালী পলাই বিয়া হয়, হ'লেও বেলেগ এখন গাঁৱৰ পৰা পলাই আহিছে, অলপতো লাজ কৰিবই দেচোন। ভালকৈ বিয়া হৈ অহা হ'লে বেলেগ কথা আছিল। ঐ এটা কাম কৰোঁ ব'ল। কি কাম? হিমুদাহঁতৰ ঘৰলৈ যাওঁ। বৰ্মা আৰু হিমুদাৰ খবৰো ল'ম আৰু নতুন বৌজনী চাইও আহিম। এ যা, মই নাযাওঁ। কিয়? কিবা এটা ভাল নালাগে দেচোন। হিমুদাই ছোৱালী অনা কেইবাদিনো হ'ল। গাঁৱৰ নামঘৰত শৰাই ভাগো দিয়া নাই। আগতে গাঁৱত কোনোবাই ছোৱালী পলাই আনিলে নামঘৰত শৰাই দি শৰণ লয়। তাকেতো, কথাটো ময়ো মন কৰিছোঁ। কিন্তু সেইবুলিয়েই জানো আমি হিমুদাৰ খবৰ নোলোৱাকৈ থাকিম। তেওঁ আমাক কম মৰম কৰে নে একেবাৰে নিজৰ দাদাৰ দৰে মৰম কৰে? কথাটো নোহোৱা নহয়, কিন্তু ঘৰত নোকোৱাকৈ গ'লে মাহঁতে গালি দিব। পিছে ছোৱালীজনী চাবলৈ মন নোযোৱাও নহয়। হিমুদাই ক'ত বা মেনেজ দিলে। চিনেমা লাইনত কাম কৰা মানুহটো পালে চাগে ক'ৰবাত। হিমুদাই যে কেতিয়াবা ছোৱালী পলাই আনিব মই কিন্তু ভবাই নাছিলোঁ। কিয়, তেওঁ কিবা ল'ৰা মানুহ নহয় নেকি? মই সেইটো কোৱা নাই। হিমুদা হৈছে গাঁৱৰ সকলো সা সমস্যা সমাধান কৰি দিব পৰা ল'ৰা। তেনেস্থলত তেওঁ এনেকৈ এইটো কিবা কথা হ'ল নেকি? এই আনৰ কথা বেলেগ, হিমুদাৰ কথা অলপ বেলেগ দেচোন। বল ঘৰলৈ যাওঁ, দেৰি হৈছে, নহ'লে গালি খাম। বল বল। মজা, এয়া হে ডেকা ল'ৰা। কিয় হিমন্ত, তই কাৰ কথা কৈ আছ? তই কি দেশৰ খবৰ নাৰাখয় নেকি? ৰাখো ৰ, পিছে তইনো কোন ডেকা ল'ৰাৰ কথা কৈ আছ? নাই যা, তোৰ একো কাম নাই। এতিয়া মোৰে কাম নোহোৱা হ'ল। তই কি বকুল তলৰ খবৰ নাৰাখয় নেকি? খবৰ পাওঁ ৰ, পিছে তোৰ ওচৰত বা কি ডাঙৰ খবৰটো ওলাল? কিয়, হিমুৱে ছোৱালী অনা খবৰটো তই পোৱা নাই নেকি? সেইটো কথা পাইছোঁ ৰ। পিছে এইটোনো ক'ত গৰম খবৰ হ'ল? হিমুৱে ছোৱালী আনিছে, সংসাৰ কৰিব, এইটো কিবা ডাঙৰ কথা হ'ল নেকি? কোনে ক'লে তোক ডাঙৰ কথা হ'ল বুলি? হিমুৱে একদম ডেকা ল'ৰাৰ কাম কৰিছে। ছোৱালীজনী আনি একদম ঘৰত সোমাই দিছে বাপেকে। হয় দেউ, তাৰ বিয়াখন বৰ ধুমধামেৰে খাম বুলি ভাবিছিলোঁ, কিন্তু বিয়াখন দেখো এতিয়া সেই থপই নম হ'ব। একদম ঠিক ঠিক কৰিছে সি। সিহে সংসাৰ কৰিব, কিহৰ বেণ্ড পাৰ্টি বজাই সেই বিয়া পাতিব লাগে। ৱেল ডান হিমু, ৱেল ডান। হ'লেও সমাজৰ এটা পৰম্পৰা আছে দেচোন। গুলি মাৰ বুজিছ, এটম বোম মাৰ। এটম বোম? তইনো কি এটম বোম মাৰাৰ কথা কৈ আছ? সমাজৰ পৰম্পৰাক এটম বোম মাৰ। বাদ দে। ৱেল ডান হিমু, ৱেল ডান। ঐ, তই ভবাৰ দৰে সকলোৱে তেনেকৈ নাভাবে। সমাজৰ এটা ৰীতি নীতি পৰম্পৰা আছে। হিমুৱে ছোৱালী আনিছে হয়, কিন্তু সি এতিয়া আমাৰ এই বকুলতলৰ নিয়ম মতে বৰ নামঘৰত এখন শৰাই দি সেই ছোৱালীজনীক শৰণ ভজন কৰাই সংসাৰ কৰিব লাগিব। লাভ নাই, এই সমাজৰ নিয়ম কানুনৰ কোনো লাভ নাই। ঐ বিধংসী সমাজৰ, তোৰ দৰে ডাঙবৰলা বা নিজৰ দুনিয়াত ঘূৰি ফুৰা মানুহ বহুত কম আছে। ঐ, তই এটা অন্য গ্ৰহৰ প্ৰাণীও। ইয়েছ, I am happy. No problem. Moza life. Oh, Himanta. Khunsun, kotha eta kong. Toi ei mod khua to bad dibo nwaro. Mok sasun. Moi majote mod khua nasilu. Etia mok sa. Oi, tor ekhon songkhar ase. Kaam ase. Mor ki ase? Ase. Toro eta jibon ase. Mor nisha ase, nisha. Oi, bad de oi bor. Mutote well done. ৱেল ডান হিমু। আহ হ'ব, তোক কথা কৈ একো লাভ নাই, আহি থাক। বল। বিশ্বাসে জীৱনটোক সহজ কৰি তোলে। তুমি এটলিষ্ট মোৰ আগতে এই শব্দটো নক'বা। আৰু মই কিয় বিশ্বাস কৰিছোঁ তোমাক? মূৰ্খ নেকি মই? মই আকৌ বিশ্বাস কৰিম? মানুহ হওক, পুৰুষ হওক, তোমাক? আচলতে আমিও চকুত কাপোৰ বান্ধি হাতত মাৰিডাল লৈ এনে কোবাই আছো নেকি? কলহটো যে হিমু। তাকেইতো। মুন্মি, কি হ'ল? কি হ'ল? মই আত্মহত্যা কৰিব বিচাৰিছোঁ বুলি ভয় খাইছা নেকি? কিয় কৈছা তেনেকৈ? চিন্তা নকৰিবা, অন্তত মই তোমালোকৰ ঘৰত আত্মহত্যা নকৰোঁ, তোমালোকক বিপদত নেপেলাওঁ। কি অদ্ভুত কথাবোৰ কৈ আছা মুন্মি, অকণমান শান্ত হোৱাচোন। বিশ্বাস ৰাখা, ইয়াত তুমি একো অসুবিধা নোপোৱা। বিশ্বাস? বিশ্বাস। ঘিণ লাগে মোৰ এই শব্দটো, বিশ্বাস। तेनेको कबले ना पाए मुन्मी। विश्वासे जीवन तो खहस कोरी तुले। तुम्ही एटलिस्ट मोरा कोटे हप्ता तू नकोबा। अरु मौई क्यों विश्वास कोरी सुटुमा? मूर्खनी की मौई? माँ को विश्वास कोरी? मानु हक? पुरुख हक? तुमाक? विश्वास? किचे ता हप्ता? गम पाइसु। अनुभव कोरीबा पारो तुम्हार मानसिक अवस्था। किंतु अकलमान तो हुस्थिर होइलुआ। हाँ? हुस्थिर? मौई की अस्थिर आचरण कोरी ऐसे तुम्हाल कोर घरत। ओके, मुक एतिया यार परा जाबले दिया। की कोय सा तुमी एबुर? माए हुनिले की बुली कबो? कत जुआ तुमी? कत जाम মই নাজানো। আর তুমি কিয় রাখিছা মুক এনেকে তোমার ঘৰত? মই নাজানো তোমাক কিয় মোৰ ঘৰত ৰাখিছো। মই তোমাক হেবেলা বাদ দিয়া মনমে। এবাৰ তুমি ভাবি লওয়া যে এখন তোমাৰ নিজৰ ঘৰ। মোৰ ঘৰ? কত মোৰ ঘৰ? মই কিয় ভাবিম এখন মোৰ ঘৰ বুলি? কিয় মানিম? ৰবা মনমি ৰবা। माए एक कथाबोर हुनिले की बुली भाबिबो अकलमान तो शांत हुआ माए की बुली भाबिबो माने की भाबिबो आरो भाबिबोले की बाकी আছে মই তোমাক হাতজোর কৰি ৰিকুৱেষ্ট কৰিছো প্লিজ অকলমান শান্ত হুৱা অকলমান ধৈৰ্য ধৰা প্লিজ মোক ইয়াৰ পৰা যাবলৈ দিয়া যাবা মই তোমাক কথা দিছো মোৰ ওপৰত বিশ্বাস ৰাখা বিশ্বাস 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 মনমে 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 ঠিক আছে বাৰু তুমি মোক বিশ্বাস কৰিব নালাগে কিন্তু কমসে কম মোৰ মাকটো বিশ্বাস কৰা তেওঁ তোমাৰ লগত থাকিব মই বুৰে কোনা জানো মোক খালি ইয়াৰ পৰা যাবলৈ দিয়া নহলে মই কিন্তু কি ना जानू की हुसे तोंदर हेमो की हुसे माजनी हां आसलते आमिओ चकुत कपूर बांधी हाथत मारिडाल लई एने कुबाय आसु नेकी कलह तु जे हिमु ताकेइतु हि स्वाली आनिले कोट लग पाले केनेके प्रेम होल की परिस्थितित परि हि पलुवाय आनिबलगिया होल हि देखोन एकुए नकय एतिया मुरु मुटु टिंटिंगा ब धरिसे हिमु बारु मेनेज मास्टर किंतु ए मेनेज तो आमाक तो कबो पारे কথাটো আমি ভবাৰ দৰে সিম্পল নহবও পাৰে তেনে হলে কি মই ভাবিবলে বাধ্য হৈছো কোৰণীৰ কোলিয়ে সিওৰি সিওৰি কই ইউ কি কই বাৰু ম্যাডাম অতীতৰ কোনো সীমা ৰেখা নাই হাম তাকেই ভাবিছো ম্যাডাম আমাৰ হিমু কাৰণে এইটো সমস্যা আমাৰ হিমু কাৰণে তাৰ কথাবিলাক জনাটো দিগদাৰ হৈছে কিন্তু হি একো নকলে আমি মাথা মাৰু কোটো মাথা মাৰিব নালাগে ৰ বকুল তলতে এই কথাৰ উমান পাই যাম কথাটো আমি ভবাৰ দৰে সিম্পল নহবও পাৰে তেনে হলে কি মোৰ মনে কয় কিবা এটা জেং আছে নহলেনো গুৱাহাটীৰ শ্বুটিংত ক'ত কি ঘটিল কাহিনী শুনোৱাৰ দৰে হিমুৱে এই ছোৱালীজনীৰ কথাটো আমাক নকবনে নে হি কিবা আও ফচনে ফচিল বাৰু হা হিমু জানো ফচা মানুহ হয় হিমু ফচা মানুহ নহয় কিন্তু এ নাই মই কৈছো নহয় হিমু ফচিল আৰু উপায় নাপায় লগত লৈ আহিবলগীয়া হ'ল। মোৰ মূৰৰ টিংটিঙনিয়ে এইবোৰ কোৱা নাই, সি কিবা বেলেগহে মেনেজ দিছে নে কি? যিয়ে মেনেজ নিদিয়ক কিয়, কিন্তু আমাৰ পৰা লুকুৱাৰ কাৰণ কি? কাৰণটো লাজ, লাজতে লুকুৱাইছে। মই কৈছোঁ নহয়, সি ফচিছে আৰু সেইকাৰণে কেছটো আমাৰ আগত ক'ব পৰা নাই। ফচিছে যদি ফচিছে, এতিয়াতো সি ঘৰলৈও আহিছে, ছোৱালীও আনিছে, এতিয়াতো সি ইতিবৃত্ত আমাক বুজাই ক'ব পাৰে। বৰ হিমুৰ কথা শুনি শুনি সমস্যাৰ সমাধান কৰি ফুৰিছিলি নহয়, এতিয়া এই কেছটো সমাধান কৰ। কৰিম ৰ, সিটো আন কোনো নহয়, আমাৰ হিমুহে। আমাৰ হিমু কাৰণে এইটো সমস্যা, আমাৰ হিমু কাৰণে তাৰ কথাবিলাক জনাটো দিগদাৰ হৈছে। কিন্তু সি একো নক'লে আমি মাথা মাৰোঁ ক'ত? ক'তো মাথা মাৰিব নালাগে ৰহ, বকুল তলতে এই কথাৰ উমান পাই যাম। পাৰিলে হিমুক মই এবাৰ অকলে লগ কৰিব লাগিব, তেতিয়া হয়তো সি মোক ক'ব। আমি তাৰমানে এলাগি নহয় ৰূপম, হিমু এইকেইদিন লাজতে ঘৰত সোমাই আছে। গতিকে আমি সেইদিনা সিহঁতৰ ঘৰলৈ যোৱাৰ পিছতো আমাক সি একো নক'লে। অপু, তই সেইটোকে কৰ। কথাটো নজনালৈকে মোৰ টোপনিয়ে নাহিব, গতিকে সি যদি ক'ৰবাত জেং লগাইছে আমিয়েই ভাঙিব লাগিব। ঠিক আছে, যদি অপুৱে অকলে লগ ধৰিলে আমি আচল কথাটো গম পাওঁ, তেতিয়াহ'লে সেইটোৱে হওক। এইবাৰ আৰু চকুত কাপোৰ বান্ধি শূন্যত মাৰি ঘূৰাই নাথাকোঁ, ডাইৰেক্ট কলহত মাৰিম। মেডাম, মেডাম। অ' হাজৰিকা মেডাম, আজি এনে কি ভাষাকৰত আপুনি উটি গৈছে বাৰু? উটি যোৱা নাই হাজৰিকা, ডুবি মৰিবহে মন গৈছে। হোৱাই হোৱাই মেডাম, আজি আপোনাৰ মুখত এনে নিগেটিভ কথা, আই মিন ঋণাত্মক ভাৱ প্ৰথমবাৰৰ বাবে। কেছটো কি মেডাম? ডিচিছ মানে হাজৰিকা, মই ভাগি পৰিছোঁ, মই ভাবিবলৈ বাধ্য হৈছোঁ। সোঁৱৰণীৰ কুঁৱলীয়ে চিঞৰি চিঞৰি কয়। কি কয় বাৰু মেডাম? অতীতৰ কোনো সীমা ৰেখা নাই। তাকেই ভাবিছোঁ মেডাম। এৰা হাজৰিকা, অতীতে সকলো সোঁৱৰাই দিয়ে, বুকুত আঘাতে খুন্দিয়াই, তেতিয়াই জাগি উঠে বেদনা, আৰু বেদনাই চকু পানী উলিয়াই আনে, আৰু এই চকু পানীতেই সকলো প্ৰকাশিত হয়। মানে মানে সকলো কথা ডিটেইল কওক না, মোৰ বাহিৰে আপোনাৰনো কোন আছে? হোৱাট আকৌ দিছে হাজৰিকা? নহয় মানে ক'ব পৰা মানুহ। অ'কে অ'কে, আচ্ছা হাজৰিকা, তুমি মোক এটা কথা কোৱাচোন। কিনি মেডাম? মানুহৰ প্ৰকৃত সুখনো ক'ত আছে? মানে যদি ডিৰেক্টলি সোধা যায়, প্ৰকৃত সুখনো কি? প্ৰকৃত সুখ, প্ৰকৃত সুখ টকা? নো নো নেভাৰ। টকা কেনেকৈ হ'ব বাৰু? তেনেহ'লে নিদ্ৰা হ'ব নেকি? অহ হাজৰিকা, হোৱাট আকৌ দিছিস? নিদ্ৰা নিদ্ৰা কেনেকৈ হ'ব পাৰে? নিদ্ৰাৰ সুখ খন্তেকীয়া, অলপ অলপ গভীৰতালৈ যোৱা। শান্তি চামথিং চামথিং। তুমি লাইনলৈ আহিছা, ভাবা ভাবা, আনচাৰ তোমাৰ লগতেই আছে। ধৰিবতো নোৱাৰিলোঁ মেডাম। এনেই তুমি গোটেই স্বচ্ছ বিশ্লেষৰ হৈছানে? কোৱা কোৱা, পাৰিবা? প্ৰেম।